আমাৰ হৰাজ লিগিয়া, তেওঁ ধুনীয়া আৰ্ট কৰে। এতিয়া আপোনালোকে চাব দেই কেনেকৈ কৰি যাব। ফ্লাছটো জ্বলাই দিছোঁ, তেতিয়া আপোনালোকে ধুনীয়াকৈ দেখিবলৈ পাব। এনেকৈ কি প্ৰথমতে আঁচ পাৰি ল'ব লাগে নেকি? তেতিয়া কি পোন হয়? আপোনাৰ কিমান দিন হয় এনেকৈ কাম কৰি থকা? 7 বছৰ। 7 বছৰ হ'ল ন? ঐ বাপু, যা গোপা, গোপা মই তোক কথা মনে মনে ভাবি আছো, তোক এটা খুৱাব লাগে। মই নিকটৰ তালে গৈছিলোঁ, এই মানুহ এটা আছিলে ল'ৰাত নিকটৰ ঘৰৰ পৰিয়ালৰ পানী মাছ মিটিং আহে আৰু ধৰণৰ নাই মোৰ।
মাৰি থব লাগে জৰাত তেওঁ বহুত তন্দ্ৰী সময়তে দেৰিছে নহয় কি সুন্দৰকৈ পাঠ খৰকৈ পঢ়ক বুলি লিখি দিলে। যদি আপোনালোকৰ কেতিয়াবা দৰকাৰ হয় তেওঁক যোগাযোগ কৰিব। যাব দে নামঘৰত সোমালা না আহিছেহে এনেকৈ দি পেলাই বেঞ্চখনত বেঞ্চখন এনেকৈ দি পেলাই তলৰ বনাই ধৰিলে হৈ যাব। বেঞ্চখন এনেকৈ থাকিলে ধৰক বেঞ্চখন এনেকৈ থাকিলে তাতো খৰকৈ পৰি থাকিলেতো দিনচোন থাকিলে সেইটো আজি এটা হৈ তাত দি দিলোঁ।